কি লাজ পাইছে নেকি কইনা বন্ধু বান্ধৱীসকল এয়া নিজে তৈয়াৰ কৰা কাপোৰ এযোৰ পিন্ধি লৈছে দেখিছে এয়া কেনেকুৱা লাগিছে ভাল লাগিছে ভাল লাগিছে ভাল লাগিছে নিজে তৈয়াৰ কৰা কাপোৰ এযোৰ পিন্ধি লৈছোঁ এই বেছি নহয় অলপ দূৰত মানে তুলনি বিয়া এখন আছে তুলনি বিয়া এখন খাবলৈ মানে যাবলৈ মানে ৰেডি হৈ আছোঁ এইফালে মঞ্জু আহিব আগৰ ভিডিঅ'ত দেখিছে আৰু মঞ্জু লগৰ তাইৰ লগত যাম মানে তাৰপিছত ৰ'বা আকৌ নিহি ল'বা আৰু যাওঁ আৰু তাৰপিছত বিয়াখন এনেই অলপ থুলমূলকৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ভিডিঅ'টো আগলৈ চাই থাকক দেই এইফালে মঞ্জু আহি পালেহি আমি তিনিওজনীয়ে এয়া ওলাই আহিলোঁ মেজিকতো আহিলোঁ বেছি নহয় খুব বেছি 30 টকা ভাড়াৰ মানে হ'ব আৰু খুব বেছি 6 কিলোমিটাৰমান হ'ব তাৰপিছত বিয়াঘৰ ওচৰ পালোহি আৰু দেই এয়া দেখিছে সেই আৰু মেইন মানে ৰাস্তাটোৰ পৰা বেছি নহয় খুব বেছি 6-7 ঘৰমান পাৰ হ'ব লাগে আৰু আহি পালোহি ফাইনেলি এয়া বিয়াঘৰ দেখিছে বৰ বিয়া আকৌ নহয় দেই তুলনি বিয়াহে থামনেলত দেখিটো গম পাইছে এয়া বহুত ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে ঠাইডোখৰ সৰু যদিও মানে একদম টিপটপকৈ কৰিছে তাৰপাছত এয়া বন্তি বায়েকৰ ছোৱালী ভাগিনীয়েকৰ তুলনি বিয়া খাবলৈ আহিলোঁ আৰু দেই তাৰপিছত এয়া বিয়াঘৰ পৰিৱেশ এনেকুৱা যিহে নেকি 2-2:30মান বাজিছে সেইকাৰণে মানুহ বৰ বেছি হোৱা নাই গৰম বহুত মানে গুপগুপনি তাৰপিছত এয়া ভাত খাবলৈ আহিলোঁ এয়া দেখিছে ধুনীয়াকৈ দিছে আঞ্জা নিৰামিষ চব্জি তাৰপিছত এইটো বেঙেনা ফ্ৰাই তাৰপিছত এয়া দেখিছে মাংস আৰু দেই এতিয়া আৰু ভাতকেইটা খোৱাহে কথা আৰু তেনেহ'লে খাই লওঁ দেই তাৰপিছত এয়া কইনা মেকআপ চেকআপ কৰি ওলাই আহিলে আৰু এখন ফেনৰ ওচৰতে গোটেই কেইজনী থপা লাগি বহি আছোঁ আৰু দেই তাতে এয়া কইনাই আমাক চব দিব আহিলে কইনাক চক মেকআপ ধুনীয়া লাগিছেনে বাৰু মেকআপ কৰোঁতে বহুত সময় লাগিলে দেই চক কি ধুনীয়া লাগিছে যিহে নেকি কইনাজনী বহুতেই ওখ ক্ষীণমিন দেখিবও মানে বহুত ধুনীয়া লাগিছে এয়া জেঠাইকে আমাক পদূলিলৈকে বিদায় দিলে তাৰপিছত এয়া আবেলিৰ বেলিটিলৈ আমি গোটেই কেইজনী ওলাই আহিলোঁ আৰু 5:30মান বাজিব হ'ল তেও বেলিটো মানে মাৰ যাবলৈ ধৰা নাই চাওকচোন তাৰপিছত এয়া লিলু মানে খুৰীয়েকৰ লগত ৰাতিপুৱা আহিছিলে সেয়েহে আমাৰ লগত বিদায় ল'লে আৰু এয়া খাই বৈ গেৰেলা গেঠেলাকৈ গোটেই 4জনী আৰু দেই বিদায় ল'লোঁ কইনা ঘৰৰ পৰা এইফালে মেজিকো আহি পালেহি আজি ভিডিঅ'টো ইমানেই নতুনকৈ চোৱাসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বাই